নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি আমি আলোচনা কৰিম ইংলিছ গ্ৰামাৰৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় টেন্স সম্পৰ্কে। টেন্স সম্পৰ্কে ভালকৈ জানিলেহে তোমালোকে ইংলিছ গ্ৰামাৰৰ টেন্স কাৰেকশ্যন, ভইচ, নেৰেশ্যন এই সকলোবোৰ ভালকৈ জানিব পাৰিবা। মই আজি তোমালোকক টেন্স সম্পৰ্কে অতি সহজে বুজাবলৈ চেষ্টা কৰিম। আহা, এতিয়া আমি জানো টেন্স মানে কি। টেন্স হৈছে কাল। হোৱাট ইজ টেন্স? টেন্স বা কাল কাক বোলে? প্ৰথমতে আমি অসমীয়াত জানি লওঁ, তাৰপিছত আমি ইংলিছলৈ যাম। ক্ৰিয়াৰ সময়কে কাল বোলে। কাল শব্দই কোনো কাৰ্য কৰা বা নকৰা বা কোনো ঘটনা ঘটা বা নঘটাৰ সময়ক নিৰ্দেশ কৰে। এইখিনিয়ে তোমালোকক ইংলিছত আছে। Tense is the way we show when something happens. It tells us if something happens in the past, present or future. অৰ্থাৎ তুমি যিটো সময়ত যিটো কাম কৰা সেইটোৱে হৈছে কাল। সেই কামটো আমি বৰ্তমান সময়তো কৰিব পাৰোঁ, অতীত কালত কৰি আহিব পাৰোঁ আৰু ভৱিষ্যতেও কোনোবা এটা কাম কৰিব পাৰোঁ। অৰ্থাৎ সময়ৰ নিৰ্দেশনাটোৱে হৈছে কাল। এতিয়া আমি আহোঁ টেন্সৰ ভাগসমূহলৈ। টেন্স তিনি প্ৰকাৰৰ, 3 টাইপছ অফ টেন্স। প্ৰথমটো হৈছে প্ৰেজেণ্ট টেন্স অৰ্থাৎ বৰ্তমান কাল, দ্বিতীয়টো হৈছে পাষ্ট টেন্স অৰ্থাৎ অতীত কাল আৰু 3 নম্বৰটো হৈছে ফিউচাৰ টেন্স অৰ্থাৎ ভৱিষ্যৎ কাল। প্ৰতিটো কালৰ বিষয়ে আমি বিতংভাৱে জানি গৈ থাকিম। এতিয়া আহিছোঁ বৰ্তমান কাল অৰ্থাৎ প্ৰেজেণ্ট টেন্সৰ বিষয়ে। প্ৰেজেণ্ট টেন্সনো কি সেই বিষয়ে জানো। প্ৰেজেণ্ট টেন্স বৰ্তমান কাল। যি ক্ৰিয়াই বৰ্তমান সময়ত কোনো কাম কৰা, হোৱা বা নোহোৱা বুজায় তাকে বৰ্তমান কাল বোলে। ইংলিছত চাবা, দ্য প্ৰেজেণ্ট টেন্স ৰিফাৰ্ছ টু দ্য একশ্যন অৰ ইভেণ্ট ডেট টেকছ প্লেচ অৰ ইজ টেকিং প্লেচ ইন দ্য প্ৰেজেণ্ট। অৰ্থাৎ বৰ্তমান সময়ত আমি যিটো কাম কৰি থাকোঁ সেইটোৱেই বৰ্তমান কাল। এতিয়া আহিছোঁ আমি বৰ্তমান কালৰ কেইটামান উদাহৰণলৈ। উদাহৰণ কেইটা চালে তোমালোকে বুজি পাবা। ৰামে কিতাপ পঢ়ি আছে। ৰাম ইজ ৰিডিং এ বুক। ৰামে এতিয়া মানে পঢ়ি আছে কিতাপখন। আমি ভাত খাওঁ। উই ইট ৰাইচ। এইকেইটা বৰ্তমান সময়ত কৰি থকা বুজাইছে। এতিয়া আমি নেক্সটটো আহিছোঁ পাষ্ট টেন্স অৰ্থাৎ অতীত কাললৈ। অতীত কালনো কাক বোলে চাওঁ আহা। যি ক্ৰিয়াৰ কাম অতীতত শেষ হৈ গৈছে তাক অতীত বা ভূতকাল বোলে। মানে যিটো কাম আমি আগতে কৰি আহিছোঁ অৰ্থাৎ অতীতত কামটো সমাপন হৈছে সেইটোকেই অতীত কাল বোলে। ইংলিছত ইয়াৰ ডেফিনেশ্যনটো চাবা, এ ভাৰ্ব whose action has been completed in the past is called the past tense. Past tenseৰ কেইটামান উদাহৰণলৈ মন কৰিবা, তেতিয়া তোমালোকে ধুনীয়াকৈ বুজি পাবা। ৰামে স্কুললৈ গৈছিল। ৰাম went to school. আমি ভাত খাইছিলোঁ। উই এট ৰাইচ। এই উদাহৰণসমূহ তোমালোকে পিছত ভালকৈ বুজি পাবা। এতিয়া মাত্ৰ চাই যোৱা, পিছত আমি ভালকৈ ইয়াক বুজি ল'ম। নেক্সট ভৱিষ্যৎ কাল অৰ্থাৎ ফিউচাৰ টেন্স। যি ক্ৰিয়াৰ কাৰ্য ভৱিষ্যতে বা আগলৈ কৰা হ'ব তাক ভৱিষ্যৎ কাল বোলে। ভৱিষ্যৎ কাল মানে হৈছে এতিয়া মানে কামটো হোৱা নাই, ভৱিষ্যতেহে হ'ব। সেইটোও ভৱিষ্যতৰ কথাটো আমি কেতিয়াও গম নাপাওঁ, সেইটোৱেই হৈছে ভৱিষ্যৎ কাল। দ্য ফিউচাৰ টেন্স ইজ দ্য একশ্যন অফ এ ভাৰ্ব ডেট উইল বি ডান ইন দ্য ফিউচাৰ। যিটো মানে ভৱিষ্যতে হ'ব সেইটোৱে হৈছে ফিউচাৰ টেন্স। কেইটামান উদাহৰণলৈ মন কৰিবা। ৰামে স্কুললৈ যাব। ৰামে মানে স্কুললৈ যোৱা নাই অৰ্থাৎ যাবহে। ৰাম উইল গ' টু স্কুল। আমি ভাত খাম। আমি মানে ভাত খোৱা নাই, আমি ভাত খামহে, সেইবাবে এইটো ফিউচাৰ টেন্স। উই উইল ইট ৰাইচ। এই তিনিওটা টেন্সৰ আকৌ বিভিন্ন ভাগত ভাগ কৰা হৈছে। এই ভাগসমূহ আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। আজিলৈ আহিছোঁ। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা নেক্সট ভিডিঅ'বোৰ পাই থাকিবৰ বাবে। ধন্যবাদ।